calling is either switched off or not reachable at the moment. লাভৰ মুখ দেখিছিলোঁ মিছা কথা কৈলে আপুনি মে মাহত আমি এটা এমাউণ্ট পাইছিলোঁ মই এটা মেচিউৰিটি হোৱাৰ পিছত মই এমাউণ্ট পাইছিলোঁ মই প্ৰায় 1,00,000 টকা ৰাখিছিলোঁ 1,00,000 টকা 1,07,000 টকা লাভ পাইছে লাভ পাইছোঁ বাকী যদি চোৱা যায় 93,000 টকা ইতিমধ্যে গ'ল নেকি উলুবাৰীৰ সেই বিশেষ অট্টালিকাটোৰ এই মুহূৰ্তত পঞ্চম মহলাত মই আহি উপস্থিত হৈছোঁ আৰু আহি দেখিবলৈ সক্ষম হৈছোঁ যে ডি বি ষ্টক ব্ৰকিঙৰ যিটো কাৰ্যালয় আছিলে সেই কাৰ্যালয়টো এই মুহূৰ্তত তলা বন্ধা অৱস্থাত অৰ্থাৎ এয়া দেখুৱাইছোঁ এই মুহূৰ্তত যে এখন শ্বাটাৰ লগাই ৰখা হৈছে আৰু এইদৰে এটা প্ৰকাণ্ড তলা ইয়াত ওলমি ৰৈছে অৰ্থাৎ পৰহিৰ দিনলৈকে যোৱাকালি আনকি দুপৰীয়া 12:00 বজালৈকেও এই কাৰ্যালয়টো খোলা অৱস্থাত আছিলে কিন্তু আজিৰ দিনটোত বিশেষকৈ ই সম্পূৰ্ণৰূপে বন্ধ হৈ পৰা পৰিলক্ষিত হৈছে যি সময়ত এই ভয়ংকৰ কাৰ্যালয়টোৰ আঁৰৰ কিছু তথ্য পোহৰলৈ আহিছে প্ৰায় কোৱা হৈছে কোটিৰ ঘৰত প্ৰায় কোটি টকা লুণ্ঠনৰাজ চলোৱা হৈছিলে এই কাৰ্যালয়টোৰ জৰিয়তে বিশেষকৈ এই মুহূৰ্তত মই এখন বেনাৰ দেখুৱাম তাত স্পষ্টভাৱে ডি বিৰ যিটো লগ' দৰ্শকসকলে দেখিবলৈ সক্ষম হৈছে য'ত ডি বি ষ্টক ব্ৰকিঙৰ লগ'টো সন্নিৱিষ্ট হৈ থকা ভাষাৰে এই মুহূৰ্তত তেওঁলোকৰ যি ইনভেষ্টমেণ্ট এই ইনভেষ্টমেণ্টৰ তথ্য এই মুহূৰ্তত তেওঁলোকে ইয়াত প্ৰকাশ কৰিছে আৰু এটা কথা আমি আহি ইয়াত দেখিছোঁ যে কেৱল গুৱাহাটীয়ে নহয় ডি বি ষ্টক ব্ৰকিঙৰ যিসমূহ ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চ ইয়াত দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী হায়দৰাবাদ আৰু নলবাৰী অৰ্থাৎ নলবাৰী পাঠশালাটো এনেকুৱা ধৰণৰ ব্ৰাঞ্চ থকা বুলি আমি এই মুহূৰ্তত খবৰ লাভ কৰিছোঁ গতিকে দীপাংকৰ বৰ্মন লগত তেওঁৰ প্ৰিয়সী ইতিমধ্যে পাণবজাৰ মহিলা আৰক্ষী থানাত দীপাংকৰ বৰ্মনৰ প্ৰেয়সীগৰাকীক অধিক সোধপোছ চলাই থকা হৈছে আৰু তাৰ মাজতে আৰক্ষীয়ে সন্দেহ কৰিছে যে দীপাংকৰ বৰ্মন বৰ্তমান অসম এৰি পলায়ন কৰিছে তেওঁৰ ভিজা বৰ্তমান বাতিল কৰা হৈছে তেওঁৰ বিভিন্ন সংখ্যক বেংক একাউণ্টৰ তথ্য জানিবলৈ আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে কিন্তু শেহতীয়াকৈ আমাৰ হাতত আহি পৰা তথ্য অনুসৰি প্ৰায় 8টাকৈ বেংক একাউণ্টৰ জৰিয়তে এই টকাৰ লেনদেন হৈছিলে তাৰপিছত ডি বি ষ্টক ব্ৰকিঙৰ নামত প্ৰায় 4টাকৈ কাৰেণ্ট একাউণ্টত টকা লেনদেন হৈছিলে অৰ্থাৎ প্ৰায় 12টাকৈ বেংক একাউণ্ট আৰু তেওঁৰ যিটো গুৱাহাটীৰ তেতেলীয়া বাসগৃহ সেই বাসগৃহটো যোৱাকালি একাংশ ক্ষুব্ধ গ্ৰাহকে গৈ গোটেই পৰিৱেশটোক লৈ এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছিলে এই মুহূৰ্তত গ্ৰাহকসকলেও যেন মূৰে কপালে হাত দিবলগীয়া ধৰণৰ এটা পৰিৱেশ উদ্ভৱ হৈছে আৰু এই মুহূৰ্তত এই কাৰ্যালয়টোতে কোনো কৰ্মচাৰী কোনো লোক উপস্থিত আছে নে নাই আহি তেওঁলোকে ক্ষুব্ধ গ্ৰাহকসকলে জানিবলৈ চেষ্টা চলাইছে গতিকে একাংশ গ্ৰাহক আছে মই তেওঁলোকৰ সৈতে যদি মই কথা পাতোঁ ইনভেষ্টমেণ্ট কৰিছিলে আহি কি দেখিলে ইয়াত কি শুনিছে দেখিলোঁ মানে যোৱাকালি মেছেজ টিভিত নিউজত চালোঁ যে এনেকৈ এনেকৈ মানুহে সেই চিঞৰ বাকৰ লগাইছে বন্ধ হৈছে দীপাংকৰ বৰ্মন পলায়ন হৈছে এইটো কাৰণে আজি মই চাব আহিলোঁ সঁচাকৈ হৈছে নাই নে দেখা পাইছোঁ সেইকাৰণে মই আহি কিনে চালোঁ যে আজিও বন্ধ হৈ আছে তো কিবাটো আমি পজিটিভ কিবা পোৱা নাই কিমান টকা ৰাখিছিলে ৰাখিছোঁ এতিয়া চোৱা নাই চাব লাগিব ভাল এটা এমাউণ্ট হ'ব আছে এটা এমাউণ্ট আছিলে তাৰ যিটো কোৱা হৈছে 7%কৈ আপোনাক বেক দিয়াৰ কথা অৰ্থাৎ লাভৰ মুখ দেখিছিলে লাভৰ মুখ দেখিছিলোঁ মিছা কথা কৈলে আপুনি মে মাহত আমি এটা এমাউণ্ট পাইছিলোঁ মই এটা মেচিউৰিটি হোৱাৰ পিছত মই এমাউণ্ট পাইছিলোঁ তাৰপিছত মই আকৌ এইটো লাষ্ট এমাউণ্টটো 6 মাহৰ কাৰণে মই আকৌ ইনভেষ্ট কৰিছিলোঁ এজন যুৱক আছে ক'ৰ পৰা আহিছে মই তামোলপুৰৰ পৰা তামোলপুৰ হয় 1,00,000 টকা ইনভেষ্ট কৰাৰ কথা কোৱা হৈছে ইতিমধ্যে গ্ৰাহকসকলৰ মুখৰ পৰা আমি নিজে শুনিছোঁ কিমানমান টকা ৰাখিছিলা মই প্ৰায় 1,00,000 টকা ৰাখিছিলোঁ 1,00,000 টকা মই ইয়াৰলি বেচিছত ৰখা গৈছিলোঁ 120% কেচবেক পোৱা গৈছিল বৰ্তমান একো পোৱা নাই কাৰণ মই এমাহে হৈছেতো থোৱা কাৰণ মই এবছৰ ধৰি যোৱা এবছৰ ধৰি চালোঁ আমাৰ যিবোৰ থৈ দিয়া আছে সেইবোৰে ভাল ৰিটাৰ্ণে পাই আছে ভাবিলোঁ মই এইবাৰ ময়ো থৈ দিওঁ ময়ো পাম সেই আশাত থৈ দিছিলোঁ এতিয়াতো আহি নিউজ এটা পালোঁ পোৱাৰ পিছত আমি কি আশা কৰা 1,00,000 টকাটো হয়তো কষ্ট কৰি উপাৰ্জন কৰিব প্ৰতিজন লোকে এতিয়া আমি কি ভাবা কি আশা কৰিম গোটেই ৰাইজে যোনে যোনে জমা থৈ দিছিলে চব ওলাই আহি কিনে প্ৰতিবাদ কৰিব লাগে মানে আৰু দেখিছোঁ একাংশ লোক কি পইচা বেগ পাইছিলা নে নাই পইচা জমা ৰাখিছিলা আমি গম পালোঁ পাইছোঁ ঘূৰাই পাইছা নে নাই ঘূৰাই পোৱা নাই 1 মাহৰ পাইছোঁ 7,000 টকা 1,00,000 ৰাখিছিলোঁ 1,07,000 টকা লাভ পাইছা লাভ পাইছোঁ কিন্তু বাকী যদি চোৱা যায় 93,000 টকা ইতিমধ্যে গ'ল নেকি এইটো আমি গোটেইকেইটা ধৰিব লাগিব ৰাইজ মিলি যিকোনো পইচা ইনভেষ্ট ৰাখিছোঁ ঘৰ ক'ত মোৰ ঘৰ বঙাইগাঁও বঙাইগাঁও পৰা পুৱা আজি আহিছে নে কালি পুৰা আজি আহিছোঁ পুৱা ক'ত ক'ত ব্ৰাঞ্চ আছে এইটো ইয়াৰ এইটো মই ইয়াতে জানো আৰু বাকী নাজানো
ইতিমধ্যে দীপাঙ্কর বর্মনক বিচারি আরক্ষী অনুসন্ধান আরম্ভ করেছে আর জানিব পড়া মতে উজনি বিশেষ তিনিচুকীয়া ডিব্রুগড় আদি প্রান্তর বিশেষ নাহরকটিয়া দুলিয়াজান ডুমডুমা আদি বিভিন্ন প্রান্তর কিন্তু গ্রাহকসকলে প্রায় লাখে নহয় কোটির ঘরত তেওঁলোকে ধন জমা রাখিছিলে। শেয়ার মার্কেটত ধন বিনিয়োগের নামত যদরে এই একটা লুণ্ঠনরা চলা হয়েছিল ইয়াক লৈ আরক্ষী কিদরে অনুসন্ধান আরম্ভ করব বা ভুক্তভোগী গ্রাহকসকলে আরক্ষীর সহায় বিচারি লিখিত এজাহার দাখিল করব না নাই এইগুলো গোটেই বিষয় অনুসন্ধান বা আমিও আপডেট লোলে চেষ্টা করি। কিন্তু মানে পুনের কোথাও যে বরা সার্ভিসত থাকা এই বিশেষ কার্যালয়টির সম্মুখত অর্থাৎ ডিবি স্টক ব্রোকিংয়ের কার্যালয়ত এই মুহূর্তে আমি উপস্থিত হয়েছো। পুনের কোথাও তলা মরা অবস্থাত বর্তমান এই কার্যালয়টির অবস্থিতি আমি দেখা পাইছো। গতি এই কার্যালয়টি ভবিষ্যতে খোল খাব না এইদরে বন্ধ হয়ে পড়ি রব হ্যাঁ নিশ্চয় গোটেই পরিবেশটা আমি অল্প আর অনুসন্ধান করলে আমি নিশ্চয় দর্শকসল জানাব পাৰিম।